কুড়ি মুখলৈ কিসা বা বুন্দা মেকুড়ি চকুলৈ কিসা বা পোতা পুখুৰী মুখলৈ কিসা বা বুন্দা মেকুড়ি হাতলৈ কিসা বা বগৰী যেন ভৰিলৈ কিসা বা বগলীৰ ঠে হাতলৈ কিসা বা বগৰী মাতিছে আহে তোমাৰ মাৰাই ভিতৰলৈ মাতিছে কিয় আইদেউ নোযোৱা কথা ক'লে নুশুনা কিয় আইদেউ নোযোৱা কথা ক'লে নুশুনা দুখৰ কথা ক'বলৈ মাক আৰু নোপোৱা দুখৰ কথা ক'বলৈ মাক আৰু নোপোৱা পথাৰত ওলালে ধানৰে থু মৰমৰ দেউতা ঐ ৰাখাচোন মো পথাৰত ওলালে ধানৰে থু মৰমৰ দেউতা ঐ ৰাখাচোন মো ৰাখিব নোৱাৰো জীয়াৰী ঘৰত উলিয়াই দিছো মই সতৰুৰ ভয়ত ৰাখিব নোৱাৰো জীয়াৰী ঘৰত উলিয়াই দিছো মই সতৰুৰ ভয়ত আকাশত বগালে আকাশীলতা আকাশত বগালে আকাশীলতা শুনা শুনাই দেউ আমাৰে কথা শুনা শুনাই দেউ আমাৰে কথা পুৱা গধূলি লগাবা বাতি শহুৰ শাহুৰ প্ৰতি ৰাখিবা ভক্তি পুৱা গধূলি লগাবা বাতি শহুৰ শাহুৰ প্ৰতি ৰাখিবা ভক্তি পুৱা গধূলি কৰিবা স্তুতি তোমাৰ স্বামী পতি ৰাখিবা ভক্তি গধূলি কৰিবা স্তুতি তোমাৰ স্বামী পতি ৰাখিবা ভক্তি এয়া আছিল হাফলং নামঘৰ আয়তী দল। খুব সুন্দৰ হৈছে আপোনালোকৰ অনুষ্ঠান, আপোনালোকৰ বিয়ানামবোৰ খুব হৃদয়স্পৰ্শী হৈছে, আমাৰ কইনাই কান্দিছে, খুব ভাল লাগিছে চাই, কইনাজনী খুব ধুনীয়া। কইনাৰ দৰা ক'ৰ? দৰা নগাঁও জিলা, নগাঁৱৰ হাফলঙৰ জীয়ৰীক নগাঁৱলৈ বিদায় দিব। খুব সুন্দৰ অনুষ্ঠান।